প্ৰিয়তম জেগা এটা আৰু মই কাঞ্চনজংঘা শ্বুটিঙো ইয়াত কৰিলোঁ। আৰু মহিন্দ্ৰা শ্ব'ৰুম মহান আছিলোঁ, প্ৰথমবাৰ আহিছোঁ। নতুন স্কৰপিঅ' লঞ্চ কৰিছোঁ, আদৰ্শ নতুনকৈ চিনাকি হৈছোঁ, খুব ভাল লাগিছে। ধুনীয়া শ্ব'ৰুম, ধুনীয়া গাড়ী, মোৰ আন্তৰিক শুভকামনা থাকিল, মই শুভকামনা জনাইছোঁ। আৰু মই আৰু স্কৰপিঅ'ৰ নতুন লুক এটা দিছে ধুনীয়া, আৰু দামো ইমান বেছি নহয়, মানুহে এফৰ্ড কৰিব পাৰে ধুনীয়াকৈ। আৰু সকলে চলাব, মহিন্দ্ৰা কেইবাখনো গাড়ী আহিছে মই জনাত, আৰু 700 এখন আহিছে নতুন, এখন আহিছে নতুন। চ' আমাৰ নিজৰ কোম্পানী, ভাৰতৰ ইণ্ডিয়ান কোম্পানী মহিন্দ্ৰা। চ' মোৰ আন্তৰিক শুভকামনা থাকিল, সকলো আহিব ইয়াত, যাৰ যাৰ মন আছে গাড়ী কিনিব চাব। আৰু মই আনুষ্ঠানিকভাৱে আজি গাড়ীখন মুকলি কৰিলোঁ আপোনালোকৰ আগত। থেংক ইউ ভেৰি মাছ এণ্ড লাভ ইউ, থেংক ইউ। ল'ৰাটোৱে বজাইছে, মই বাঁহী নবজাওঁ, মই উপহাৰ দি লাভ নাই, ঘৰত থৈ দিব লাগিব। অকল এটা বস্তুৱে নবজাওঁ, বাঁহী নবজাওঁ, বাকী চব বজাওঁ। এনিৱে আকৌ আহি থাকিম তেজপুৰ, আৰু কাম আছে কিছুমান। আমি জুবিন গাৰ্গ ফেন ক্লাবৰ ফালৰ পৰা আমি কিছুমান হেৰি লৈছোঁ পদক্ষেপ, তাৰ কাৰণে আকৌ আহিব লাগিব। বিশেষকৈ বানপানীৰ কাৰণে আমি কাম কৰিম, আৰু বৃক্ষৰোপণৰ আমাৰ হেৰি আছে, আঁচনি আছে। চ' তেজপুৰ আহি থকা হ'ব, আৰু এইবাৰ আহিলে আকৌ মই মহিন্দ্ৰালৈ আহিম। আদৰ্শ, থেংক ইউ জনাইছোঁ, ধন্যবাদ। থেংক ইউ ফৰ কলিং মি, থেংক ইউ। মোৰ বিৰাট গৰম হৈছে, মই ওলাই যাম। জয় জুবিন দা।